হেল্ল' এভৰিওৱান, কি খবৰ? ভালে আছেনে? মই ভালে আছোঁ, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি আপোনালোকৰ মাজলৈ আহিছোঁ এটা ৰেচিপি লৈ। আৰু এয়া দেখিছে, মই মুড়ি লাডু বনাইছোঁ। এই লাডুবিলাক দেখিছে যে, এইবিলাক মই বনোৱা। আৰু এই লাডুবিলাক মই কেনেকৈ বনালোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখুৱাম। আপোনালোকে যদি চাই ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোক ফ'ল' কৰা নাই, প্লিজ মোৰ প্ৰফাইলটো ফ'ল' কৰি দিব। আৰু আহক, এই লাডুবিলাক মই কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাইছোঁ। এয়া প্ৰথমে এটা বোল লৈছোঁ। বোলত অলপ মুড়ি লৈ লৈছোঁ আৰু মুড়িখিনি এনেধৰণে ৰেডি কৰি লৈছোঁ। আৰু লগতে অলপ মানে ইয়াৰ গুড় লৈছোঁ, এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। তেতিয়া ভাল হয় আৰু গুড়খিনি সোনকালে গলি যায় সৰুকৈ কাটি ল'লে। এয়া এনেকৈ দুইভাগ মই ৰেডি কৰি ল'লোঁ। এয়া প্ৰায় ৰেডি কৰি হৈছে। ৰেডি কৰি পেলাই মই কি কৰিছোঁ, গেছৰ ফ্লেমটো অন কৰি পিনি এখন কেৰাহী পাতিছোঁ। আৰু কেৰাহীখনত মই এই ৰেডি কৰি ল'ম মুড়িখিনি, অকণমান ভাজি ল'ম। তেতিয়া কি হয়, মুড়ি লাডুটো পিছত সেমেকি নাযায়। এনেকৈ অলপ ভাজি ল'লে তেতিয়া মুড়ি লাডুটো মানে খুব ধুনীয়া হয়, অৰ্থাৎ মুৰমুৰীয়া হয়। আৰু ইয়াত দেখিছে ভাজি হৈ গ'ল। ভাজি হোৱাখিনি এনেকৈ বাতিত কাঢ়ি লৈছোঁ আৰু সেই কেৰাহীখনতে মই গুড়খিনি দিছোঁ। ইয়াত অকণমান পানী দিম, তেতিয়া গুড়খিনি ধুনীয়াকৈ গলি যাব। ইয়াত দেখিছে এনেধৰণে অকণ লৰাই দিছোঁ আৰু চামুচখনে অলপ হেঁচি এনেকৈ ভাঙি দিছোঁ, তেতিয়া সোনকালে গলি যায়। ইয়াত দেখিছে গলি গৈছে। কেতিয়াবা কি হয়, কিছুমান গুড়ত লেতেৰা থাকে, এনেকৈ অলপ ওলাই যায়। মোৰ গুড়খিনিত ইমান লেতেৰা নাই, বেছিকৈ থাকিলে আপোনালোকে উলিয়াই পেলাই দিব। ইয়াত দেখিছে গুড়খিনি প্ৰায় গলি গৈছে, ধুনীয়াকৈ পানীটোও শুকাই গৈছে। মই যিটো পানী দিছিলোঁ এয়া এনেকুৱা হৈ গৈছে। আৰু এনেকুৱা হৈ গ'লে আপোনালোকে সদায় চাব আঙুলিৰে, আৰু যেতিয়া এনেকৈ আঠা আঠা নিচিনা হৈ যায় তেতিয়া আচলতে লাডুৰ কাৰণে ৰেডি হৈ গৈছে। আৰু আৰু এনে সময়তে মই কি কৰিম, এই ভাজি লোৱা মুড়িখিনি ইয়াতে মই দি দিছোঁ। দিম দি ধুনীয়াকৈ মুড়িখিনি মই এতিয়া গুড়ৰ মিশ্ৰণটোৰ লগত মিহলি কৰি দিছোঁ। ধুনীয়াকৈ মিহলি নোহোৱালৈকে লৰাই থাকিব। এয়া মই লৰাই আছোঁ ধুনীয়াকৈ, আৰু পূৰা যেতিয়া মিশ্ৰণটোৰ লগত গুড়ৰ ধুনীয়াকৈ মুড়িখিনি মিলি যাব, তাৰপাছত মই এটা বাতি লৈছোঁ, তাত অলপ পানী লৈছোঁ। কাৰণ মুড়ি লাডুটো আমি খুব গৰমে গৰমে বনাব লাগিব, নহ'লে লাডুটো নহয়। সেইকাৰণে পানীটো হাতত লগাই লগাই লৈছোঁ, নহ'লে হাতখন পুৰিব পাৰে। ইয়াত দেখিছে এটা বনালোঁ আৰু ইয়াৰ দুই নম্বৰটো বনাইছোঁ। এনেধৰণে গৰমে গৰমে গোটেই লাডুখিনি বনাব লাগিব, তেতিয়াহে লাডু বান্ধে, নহ'লে লাডু নহয়। ইয়াত দেখিছে তিনিটা বনালোঁৱেই আৰু এইকেইটা খুব ফাষ্টকৈ কৰিছোঁ মই, নহ'লে টান হৈ গ'লে, ঠাণ্ডা হৈ গ'লে টান হৈ যায়, দিগদাৰ হয়। আৰু বেছি টান হৈ গ'লে আপুনি গেছৰ ফ্লেমটো অলপ অন কৰি পেলাই গৰমো কৰি ল'ব পাৰে। এয়া খুব স্পীডত বনাইছোঁ, হাতখন পুৰে বুলি ভয়ো লাগে। এয়া দেখিছেনে ৰেডি হৈ গ'ল, আৰু এইখিনি লাডু মই বনাইছোঁ। আৰু এনেকৈ বনালে খাবলৈ খুব ভাল হয়। আপোনালোকেও ট্ৰাই কৰি চাবচোন আৰু কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো ইমানে আজিলৈ আহোঁ, ধন্যবাদ।